ইহো লগত বনাবা বইল আকো মাছ কি অকল মাছ মাছ কৰি থাকে আজি মাছ মাংস একো নাপায় দেখিছে নাই আজি মই বনহাক বটল বুলি আহিছোঁ দেখিছেনে বাৰু বন্ধুসকল মোৰ মানুহজনে যে অকল মাছ মাংস কৰিয়েই থাকে কিন্তু সদায় মাছ মাংস খোৱাটো ভাল নহয় কেতিয়াবা বনহাকো খাব লাগে বনহাক খাই যে বহুত ভাল পাওঁ মই আপোনালোকে বাৰু ভাল পায়নে এয়া হৈছে আমাৰ ইনষ্টাগ্ৰাম ই আমি অহা দেখিলেই হ'ল আৰু দৌৰি দৌৰি পাছে পাছে আমাৰ লগতে ঘূৰি ফুৰে গাড়ীখন দেখিলেও চিনি পায় ইনষ্টা বল আহ মাছ ধৰিম দিয়া আমি আহ আহ জোঁৱায়েকক আৰু সুদা ভাত খুৱাব অ' মাছৰ কথা কওঁতেহে মনত পৰিলে আপোনালোকে মোক এটা মাছৰ ৰেচিপি বিচাৰি আছিলে নহয় কিন্তু আজি নহয় আজি মায়ে বহুত ধুনীয়া ধুনীয়া টেষ্টি টেষ্টি হাঁহৰ মাংস বনাই থৈছে সেয়া আমি খাম আৰু এফালে ওলাই যাম মাছ ধৰাতকৈ আচলতে মাছ ধৰাটো চাই মেলি বহুত বেছি ভাল লাগে মোৰ ভাগৰ আপোনালোকেও নিশ্চয় ভাল পায় তো আমি এতিয়া হাঁহৰ মাংস বনিয়ে আছে জোঁৱাইলৈ বুলি বনাই থৈছে মায়ে তো ধুনীয়াকৈ টেষ্টি টেষ্টি হাঁহৰ মাংস খাম আৰু মাছ এয়া ৰাতি গৈ খাম আৰু মাছৰ ৰেচিপি দেখাব মোৰ মানুহজনী আপোনালোকক পিছত যদি লাগে কমেণ্টত কমেণ্ট কৰি জনাব আচলতে বহুত এটা ধুনীয়া ৰেচিপি মোক সেইদিনাখন বনাই খোৱালে মই ইমান ভাল হ'ব বুলি নাজানিছিলোঁ কিন্তু সঁচাকৈ বহুত টেষ্টি হয় জানিবও পাৰে আপোনালোকে তো দেখাব নিশ্চয় পিছে আমাৰ আজি এফালে যাবলগীয়া আছে আজি বন্ধ পাইছোঁ তো আমি এতিয়া ফুৰিবলৈ যাম ধুনীয়া এটুকুৰা জেগাত এয়া আমি ঘৰ পালোহি আৰু আৰু আমাৰ ঘৰলৈ আহোঁতে ফুলনিখন আপোনালোকক দেখাই যাওঁ নতুনকৈ কৰিছে মানুহজনীয়ে ময়ো অলপ লাগি মেলি দিছোঁ আৰু তো ফুলবিলাক ফুলিলে সঁচাকৈ মনটো বহুত ভাল লাগে এয়া চাওক ধুনীয়া ধুনীয়া ফুল এয়া আমাৰ ফুলনি আছে ওলাই মেলি ৰেডি ভিডিঅ' কৰি আছো তো ক'ত আহি আছা আমি ইমান বোকা এইবিলাক দেখিছেনে বোকাৰ মাজে মাজে বোকা চোকা ফালি আজি ক'ত আহিছো আমি সপৰিয়ালে আহিছোঁ এতিয়া 6:30 হৈছে আৰু কালি পুৰা বৰষুণ দিছিলে কাৰণে গোটেই বোকা হৈ আছে এইবিলাক দেখিছে এইবিলাক মানে কনষ্ট্ৰাক্ট কৰি আছে আৰু কমপ্লিট হোৱা নাই কিন্তু মূৰ্তিভাগটো হ'ল ইতিমধ্যে আৰু দেখিছে আপোনালোকে বহুতে ভিডিঅ' চিডিঅ'ত আমিও আজি আহিলোঁ এয়া হোৱাৰ পিছত চাবা তুমি ইয়াতে মাৰিম ফটো আৰু পোহৰত আহিছে গম পোৱা নাই আহিবলৈ এইফালে দি থৈছে ধুনীয়াকৈ অঁ খোলা নাই এইফালে দি থৈছে ইয়াত এইবিলাক হেৰি আনি থৈছে দিছে নাই বনাবলৈ ইয়াৰ ইভিনিং ভিউটো সঁচাকৈ বহুত ধুনীয়া লাগিছে আৰু চাৰিওফালে লাইটিং কৰি দিছে বহুত ধুনীয়াকৈ ফটো মাৰিবৰ কাৰণে চেলফি ল'বৰ কাৰণে বহুত ধুনীয়া আৰু ভাল লাগে মনটো পবিত্ৰ লাগিছে ইয়াৰ কনষ্ট্ৰাকশ্যনৰ কাম হ'ব নহ'লে আৰু ভাল লাগিব অঁ তেতিয়া আকৌ আহিম আমি আকৌ আহিব লাগিব তেতিয়া ইয়াত লিফ্ট আছে লিফ্টতো যাব পাৰে লিফ্ট বনাই দিছে কি লক আছে নেকি নিদিয়ে চাগে হেৰি আছে
আউট অফ সার্ভিস আচ্ছা সব লক আছে কি আছে ও এম পিছল দেই একদম পিছল এটা তো ডাৱৰীয়া বতৰত অলপ শ্লিপাৰী হৈ যায় মানে টাইলছ যিহেতু আছে গতিকে আপোনালোকে সেইটো অলপ চাব আহোঁতে পৰিব পাৰে আৰু আমি ওপৰলৈ উঠিব নোৱাৰিলোঁ বন্ধ কৰি দিলে বেলেগ দিন আকৌ আহিম আকৌ আহিব লাগিব আহি উঠিব লাগিব পৰিৱেশটো আৰু ধুনীয়া খুব ভাল লাগিছে আৰু ইয়াৰ ফ্ৰণ্টত ধুনীয়াকৈ এখন পাৰ্ক আছে খুব ধুনীয়াকৈ ফুলবিলাকো আছে ইয়াত দেখিছে ইয়াত লেখা আছে নেশ্যনেল হিৰো লাচিত বৰফুকন মৈদাম বুলি জাতীয় বীৰ লাচিত বৰফুকনৰ মৈদাম সেইটো হৈছে মৈদাম ইয়াৰ আগৰ পাকখন বহুত ধুনীয়া লাগিছে না কেনেকুৱা লাগিছে খুব ধুনীয়া ধুনীয়া ফুলো আছে ইয়াত কিমান ধুনীয়া ধুনীয়া ফুল আছে চোৱা আজি বহুত এনজয় কৰিলোঁ ভাল লাগিলে ইয়াতে অলপ সময় আমি বহিলোঁ বহি ধুনীয়া ধুনীয়াকৈ ফটো মাৰিলোঁ আৰু মা দেউতাইও বহুত এনজয় কৰিলে আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ইমান সময় ভিডিঅ'টো চাই থকাৰ বাবে বহুত ধন্যবাদ আকৌ লগ পাম অন্য এটা ভিডিঅ' বা ৰেচিপি লৈ আজিলৈ বাই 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 টেক কেয়াৰ